মই প্ৰিয়ংকা মোষ্ট ওয়ান্টেড অসি বিমান ৰয় গ্ৰেফতাৰ কৰা হৈছে গুৱাহাটী ৰেল ষ্টেচনত গ্ৰেফতাৰ হৈছে বিমান ৰয় ইপিনে ন দিন ধৰি পলাতক ঘগ্ৰাপাৰ থানাৰ অসি বিমান ৰয় ঘগ্ৰাপাৰ থানাত কিশোৰী নিগ্ৰহৰ ঘটনাত অভিযুক্ত বিমান ৰয় থানাত কিশোৰীক নগ্ন কৰি ফটো লৈছিল অসি বিমান ৰয় অসুস্থ অৱস্থাত গ্ৰেফতাৰ কৰা হৈছে বিমান ৰয়ক জিএমচিএইচলৈ স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ গৈছে আৰক্ষী বিষয়াগৰাকীক আৰক্ষী সঞ্চালক প্ৰধানে ইতিমধ্যে চাকৰিৰ পৰা বৰখাস্ত কৰিছে বিমান ৰয়ক বিমান ৰয়ক সন্ধান দিওঁতালৈ পুৰস্কাৰ ঘোষণা কৰিছিল আৰক্ষীয়ে ন দিনৰ অন্তত গ্ৰেফতাৰ কৰা হৈছে বিমান ৰয়ক মোষ্ট ৱান্টেড অসি বিমান ৰয়ক ইতিমধ্যে গ্ৰেফতাৰ কৰা হৈছে গুৱাহাটী ৰেল ষ্টেচনত গ্ৰেফতাৰ কৰা হয় বিমান ৰয়ক সবিশেষ জানিবলৈ সংযুক্ত হৈছো ফোনযোগে ঋত্বিক কৌশিকৰ সৈতে ঋত্বিক আপোনাৰ পৰা ঘটনা সন্দৰ্ভত শেহতীয়া খবৰ জানিব বিচাৰিছো চাওক আমি কিছু সময় আগতে কিছু ভিজুৱেলছ আৰু ফটো আমি লাভ কৰিবলৈ সক্ষম হৈছো যে ডিএমচিএইচৰ যি বিচনা আছে সেই বিচনাত চেলাইন লৈ ইমান লৈ ইয়াত চিকিৎসাধীন হৈ আছে আৰু আমি যি তথ্য লাভ কৰিছো জি আৰ পিত আটক কৰিছিল পৰ্যন্ত ৰেল আৰক্ষী আৰু তেওঁলোকে আটক কৰাৰ সময়ছোৱাতে তেওঁক শাৰীৰিক অসুস্থতা তেওঁ দেখিছিল আৰু তাৰপিছতে তেওঁ জি এম চি এইচলৈ লৈ অহা হৈছিল আৰু জি এম চি এইচত বৰ্তমান ইমাৰ্জেঞ্চি যি শাখা আছে ইমাৰ্জেঞ্চি সেৱা আছে সেই ইমাৰ্জেঞ্চি সেৱাত তেওঁ প্ৰাথমিক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু এই গোটেই বিষয়টো চাওক 29 তাৰিখৰ পৰা বিমান ৰয় যদি আমি কওঁ পলাতক অৱস্থাত আছিল সেইদিনাখনে দিনৰ ভাগত বিমান ৰয়ক অসম আৰক্ষীৰ ফালৰ পৰা তেওঁক নিলম্বন কৰা হৈছিল আৰু নিলম্বনৰ পিছতে বিমান ৰয় ভগ্ৰাপাৰ থানা চৌহদ ত্যাগ কৰি আত্মগোপন কৰি আছিল আৰু তাৰ সমান্তৰালভাৱে তাৰ পিছতে অসম আৰক্ষীৰ ফালৰ পৰা তেওঁক চাকৰিৰ পৰা বৰখাস্ত কৰা হৈছিল আৰু তেওঁক বিচাৰি বিভিন্ন স্থানত অভিযান চলাই থকা হৈছিল বিমান ৰয়ৰ বিৰুদ্ধে আৰু আন এটা কথা প্ৰিয়ংকা মই উল্লেখ কৰোঁ যে বিমান ৰয় ইয়াৰ পূৰ্বেও গ্ৰেপ্তাৰ হৈছিল বকু আৰক্ষী থানাত যেতিয়া কৰ্মৰত অৱস্থাত আছিল সেই সময়ছোৱাত তেওঁ উৎকোচ লৈ ভিজিলেঞ্চ আৰু এণ্টি কাৰাপশ্যনৰ হাতত তেওঁ গ্ৰেপ্তাৰ হৈছিল এই গোটেই বিষয়বোৰ পুনৰ এতিয়া প্ৰশ্ন এটা অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ আহে যে এবাৰ যদি তেওঁ গ্ৰেপ্তাৰ হৈছিল তেন্তে গুৰুত্বপূৰ্ণ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ দায়িত্ব কিয় দিয়ে কিন্তু বৰ্তমান সময়ত আমি আনুষ্ঠানিকভাৱে নলবাৰী আৰক্ষীৰ ফালৰ পৰা কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই কিন্তু আমি যি ভিডিঅ' আৰু ফটো লাভ কৰিবলৈ সক্ষম হৈছোঁ ডি এম চি এইচৰ ভিতৰৰ পৰা তাত এইটো বিমানৰ ভিডিঅ'টো স্পষ্ট হৈ আছে আৰু তেওঁ ডি এম চি এইচত চিকিৎসাধীন হৈ আছে হয় কিমান সময়ত তেওঁক গ্ৰেফতাৰ কৰা হৈছিল চাওক এতিয়ালৈকে মই কৈছোঁ আনুষ্ঠানিকভাৱে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা হোৱা নাই জি এম চি এইচৰ ফালৰ পৰাও কোনো ধৰণৰ তথ্য তেওঁলোকে জনোৱা নাই কিন্তু হয়তো আজি দিনৰ ভাগতে তেওঁক পল্টন বজাৰ জি আৰ পি যি আছে গুৱাহাটী ৰেল ষ্টেচনৰ জি আৰ পি সেই জি আৰ পিয়ে তেওঁক আটক কৰিছে আৰু আটক কৰাৰ সময়তে তেওঁ শাৰীৰিক অসুস্থতাত ভুগিছিল আৰু ভোটাৰ কাৰণে জি এম চি এইচলৈ লৈ আহিছে হয় ধন্যবাদ জনাইছোঁ ঋত্বিক আপোনাক